হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 সুগুনা ফুড প্ৰাইভেট কোম্পানী জবস অল আসাম জব তো প্ৰাইভেট সেক্টৰত যিসকলে এতিয়া জব বিচাৰি আছে তো তেওঁলোকে যদি ইন্টাৰেষ্টেড হয় আজি যিকিটা পোষ্ট মুকলি কৰিছে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে ইন্টাৰেষ্টেড পাৰসন সকলে আজি যিসমূহ পোষ্ট মুকলি কৰিছে যদি আবেদন কৰিব বিচাৰে আবেদন কৰি ল'ব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কোম্পানী সুগুনা ফুডস প্ৰাইভেট লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰিছে তো ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ কেমিষ্টৰ বিভাগত জব লোকেশনটো হৈছে নাটকুছি ফিড মিল নলবাৰীত এই পোষ্টটো মুকলি কৰা হৈছে তো কোনোবাই যদি নলবাৰীৰ পৰা ভিডিও চাই আছে বা নলবাৰীত যদি সুগুনা ফুড প্ৰাইভেট লিমিটেডৰ আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিএসসি কেমিষ্ট্ৰি বিচাৰিছে আৰু ফেচাৰ কেন অলসো এপ্লাই তো যোন সকল ফেচাৰ ক্যান্ডিডেট তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি নেগেটিবল কিমানটাকৈ দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 2 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেন্ট নৰ্থ ইষ্ট পিএসসি নম্বৰ 1 কোচিং ইন অৰুণাচল প্ৰদেশ ইজ লুকিং ফৰ 2 সিভিল ইঞ্জিনিয়াৰিং ফেকাল্টি মেম্বাৰ অফলাইন এণ্ড অনলাইন ক্লাसेस তো এই পোষ্টটো মুকলি কৰা হৈছে নম্বৰ 1 কোচিং ইনষ্টিটিউটৰ ফালৰ পৰা অৰুণাচল প্ৰদেশত পোষ্ট মুকলি কৰা হৈছে দুটা পোষ্ট মুকলি কৰা হৈছে সিভিল ইঞ্জিনিয়াৰিং ফেকাল্টি মেম্বাৰছৰ বিভাগত অফলাইন এণ্ড অনলাইন ক্লাसेस কৰিব পৰাকৈ তো দুটা পোষ্ট মুকলি কৰিছে যদি কোনোবাই সিভিল ইঞ্জিনিয়াৰিংৰ বিভাগত জব কৰিব বিচাৰে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকে জেই এক্সাম দিয়া হ'ব লাগিব স্যালাৰি 35ৰ পৰা 40000 টকা প্ৰতিমাহে দৰমহা আপোনালোকক দিয়া হ'ব আৰু ইয়াৰ লগতে থকা আৰু খোৱা ফেচিলিটি আপোনালোকে পাই যাব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে থকা আৰু খোৱা সুবিধা আপোনালোকক দিয়া হ'ব জব লোকেশন হৈছে অৰুণাচল প্ৰদেশ আৰু অসমত এই পোষ্টটো মুকলি কৰিছে ৰিক্ৰুটমেন্টৰ কাৰণে ষ্ট্ৰং সাবজেক্ট নলেজ বিচৰা হৈছে টিচিং এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব ফেচাৰ উইথ স্কিল কেন এপ্লাই তো যোন সকল ফেচাৰ ক্যান্ডিডেট যোন সকলৰ একো এক্সপেৰিয়েন্স নাই তো তেওঁলোকেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব must be willing to relocated তো এখিনি আপোনালোকৰ ক্ৰাইটেৰিয়া বিচৰা হৈছে যদি আপোনালোকে এলিজিবল হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে 9867942112 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো মেনশন কৰা হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উই আৰ হায়াৰিং সেলস এক্সিকিউটিভ ফৰ AAC ব্লকস আৰ্জেন্টলি তো এই পোষ্টটো মুকলি কৰা হৈছে AAC ব্লকস আন্ডাৰত পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত জব লোকেশন হৈছে মিৰ্জা পলাশবাৰী আৰু ছয়গাঁৱত এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে মিৰ্জা বা পলাশবাৰী ছয়গাঁৱত সেলস এক্সিকিউটিভ বিভাগত জব কৰিব বিচাৰে AAC ব্লকসৰ আন্ডাৰত তো এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব শিক্ষাগত অৰ্হতা অনলি গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স বিচৰা হৈছে 2 পৰা 5 বছৰ বিল্ডিং মেটেৰিয়েল সেলস AAC blocks TMT cement pipe etc তো এখিনি প্ৰডাক্টৰ ওপৰত 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স আপোনালোকৰ থাকিব লাগিব মেন্ডেটৰি
মান্থলি আপোনালোকক দৰমহা দিয়া হ'ব 3 লাখ পাৰ এনুৱেল ইনকাম আপোনালোকে পাই যাব ইয়াৰ লগতে টিএ ডিএ ইনসেন্টিভ এটসেট্ৰা এইখিনি গুটেখিনি আপোনালোকক ফেসিলিটি দিয়া হ'ব অনলি ক্যান্ডিডেট of the said location please apply তো ইয়াতে যোনটো লোকেশন মেনশন কৰা হৈছে সেই লোকেশনৰ ক্যান্ডিডেট সকলহে আবেদন কৰিব ইয়াতে এটা নোট দিয়া হৈছে আপোনালোকে ভালদৰে এবাৰ চাই ল'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 2 অক্টোবৰলৈকে পোষ্ট যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব পোষ্টসমূহ আবেদন কৰাৰ আগতে নিজে ভালদৰে ভেৰিফিকেশন কৰি ল'ব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেড এক্সপেৰিয়েন্স একাউন্টেন্ট ফৰ আমুল প্লেন্ট তো এই পোষ্টটো মুকলি কৰা হৈছে আমুল প্লেন্টৰ ফালৰ পৰা একাউন্টেন্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট বিচৰা হৈছে যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব কন্টাক্ট নম্বৰটা দিয়া হৈছে পোষ্টৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে 9707786186 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 1 অক্টোবৰলৈকে মানে আজি তাৰিখলৈকে লাষ্ট ডেট দিয়া হৈছে আজি ৰাতি 12 বজালৈকে আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বিএম ফাৰ্মা এণ্ড হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেড গুৱাহাটী ৰিক্ৰুটমেন্ট তো পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ফালৰ পৰা বিএম ফাৰ্মা এণ্ড হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে এসিস্টেন্টৰ বিভাগত 4টা পোষ্ট আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে হেভিং এক্সপেৰিয়েন্স ইন কম্পিউটাৰ ডাটা এন্ট্ৰি এক্সেল একাউন্টস এণ্ড হ্যান্ডলিং প্ৰফেশনাল কমিউনিকেশন তো এইখিনিৰ ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব প্ৰথম পোষ্টৰ কাৰণে যদি আবেদন কৰিব বিচাৰে তো ইলিজিবল ক্যান্ডিডেট সকলে প্ৰথম পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিএনএফ মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে এক্সপেৰিয়েন্স হেভিং এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 5 বছৰ আৰু স্কিল বিচাৰিছে স্কিল ইন কম্পিউটাৰ সিস্টেম প্ৰফেশনাল কমিউনিকেশন একাউন্টস ফাৰ্মা বেকগ্ৰাউণ্ড উইল বি ফাৰ্মা বেকগ্ৰাউণ্ড ক্যান্ডিডেট তো এই সেকেন্ড যোনটো পোষ্ট এই পোষ্টৰ কাৰণে 5 বছৰ মিনিমাম এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু কম্পিউটাৰ সিস্টেম স্কিল বিচাৰিছে প্ৰফেশনাল কমিউনিকেশন বিচৰা হৈছে একাউন্টছৰ ওপৰত আপোনালোকে ভালদৰে কাম কৰিব পাৰিব লাগিব আৰু যোনসকল ফাৰ্মা বেকগ্ৰাউণ্ডৰ ক্যান্ডিডেট তেওঁলোকে সেকেন্ড পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা আৰু কালাৰ ফটোগ্ৰাফ স্ক্যান কৰি এই মেইলটোত সেন্ড কৰি দিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা আৰু আপোনালোকৰ ফটো সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 3 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়ান্টেড ফিমেল এক্সিকিউটিভ ফৰ ডাটা এন্ট্ৰি ফৰ্ম ট্ৰান্সপোৰ্ট ফাৰ্ম ইন গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা ট্ৰান্সপোৰ্ট ফাৰ্মৰ ফালৰ পৰা ইয়াতে ফিমেল ডাটা এন্ট্ৰি পোষ্টৰ কাৰণে ফিমেল এক্সিকিউটিভ বিচৰা হৈছে স্যালাৰি 10 পৰা 13000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 1 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো বহুতা ডাটা এন্ট্ৰি পোষ্ট বিচাৰি থাকে যদি ইন্টাৰেস্টেড হয় এই ডাটা এন্ট্ৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট
আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোতে গৈ লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ